সঁচাকৈ ৰাইট মানুহক মন্ত্ৰিত্ব দিয়া হৈছে আৰু তেওঁ অসমৰ কাৰণে খুব ভালকৈ কাম কৰিব, এইটো মোৰ ব্যক্তিগত বিশ্বাস। কিন্তু আপোনালোকৰ দলৰ একাংশ কৈছে যে এষ্টকলৈ বঞ্চিত কৰি জনতামূলক, চাওক পলিটিক্সত ছিনিয়ৰ জুনিয়ৰৰ কথা নহয়, এইটো আই এ এছ আৰু এ চি এছ অফিচাৰৰ ডিপাৰ্টমেণ্ট নহয়, কথাটো বুজিছে নাই? তাৰমানে এই যে 2016 চনত এ চি এছ পাছ কৰিছোঁ বুলি চাৰ্কেল অফিচাৰ হ'ব, আৰু 2004 চনৰ এ চি এছ পাছ কৰিছিল বুলি আপোনাৰ এ ডি চি হ'ব, আৰু 1984 বেচ 1985 বেচ আই এছ হ'লে এডিচনেল চিফ ছেক্ৰেটৰী হ'ব, এই চিষ্টেমত পলিটিক্স নচলে। মোক এটা কথা কওকচোন, আজি চাব গ'লে তেতিয়াতো ৰাষ্ট্ৰপতি অটল এল কে আদৱানী হ'ব লাগিছিল, প্ৰধানমন্ত্ৰী এল কে আদৱানী হ'ব লাগিছিল, যদি আপুনি যদি এই কোন আগত আহিছে আৰু কোন পিছত আহিছে বুলি চাই থাকে, আৰু যদি অসমত চাই থাকে তেতিয়া মই আজি সভাপতি হ'ব লাগিছিল, মইতো আজি এটা ছেক্ৰেটেৰীও হ'ব পৰা নাই। এইটো কথাটো সেনেকৈ ৰাজনীতিত এইবিলাক নচলে, ৰাজনীতিক টেন ফেইল কৰা মানুহো মন্ত্ৰী হ'ব পাৰে, আৰু এনেকুৱাও হ'ব পাৰে যে ডক্টৰেট পোৱাৰ পিছতো হয়তো মন্ত্ৰী হ'ব নোৱাৰে, তেনেকুৱাও হ'ব পাৰে, এইটো কোনো অন্যায় নহয়। পলিটিক্স হৈছে নিজৰ দক্ষতা, লগতে অলপ চতুৰো হ'ব লাগিব, হয়নে নাই? আৰু তাৰপিছত ভাগ্যৰ কথা থাকে, এইটোক ইয়াতে যে পঢ়া শুনা কৰিলে যে আপুনি আই এ এছ ক্ৰেক কৰি ল'ব সেইটো নহয়, ইয়াতে পঢ়া শুনা কাৰোবাৰ নাই, ইয়াত হৈছে আপুনি ৰাইজৰ ওচৰত কিমান যাব পাৰিছে, ৰাইজৰ মন কেনেকৈ জয় কৰিব পাৰিছে, আপুনি নিজক কেনেকৈ স্থাপিত কৰিব পাৰিছে, এইবিলাক চব কাউণ্ট আহে। ইয়াতে নতুন পুৰণা, আৰু শুনক, নতুন পুৰণাৰ কাহিনী এইটো যুগ যুগান্তৰ ধৰি চলি আহিছে, চলিও থাকিব। মোৰ এতিয়াও মনত আছে 20 বছৰ আগত আমি নতুন পুৰণি সন্মিলন পাতিছোঁ গুৱাহাটীত, কিয় 20 বছৰ আগতে কিহৰ সংঘাত আছিল, তেতিয়াতো চৰকাৰো নাছিলে, সেই সময়তো আমি নতুন পুৰণি সন্মিলন পাতিছোঁ, এইবিলাক বাজে কথা, পিছত বহি ভালকৈ ক'ম দে, হয় নাই? পিছত কম ভাই ভাল ভাই নাই নাই, এতিয়া মোকতো দেখা পাইছে না, মইতো টিকেটো পোৱা নাই, মইতো আহিছোঁ, এইবিলাক শুনক, অসমক শক্তিশালী কৰিব লাগে, অসমক বচাব লাগে, অসমক উন্নয়ন পথত লৈ যাব লাগে, এইকাৰণে কিছুমান ক্ষুদ্ৰ স্বাৰ্থ এৰি পেলাই আমি কাম কৰিব লাগিব।